শিৱসাগৰৰ এগৰাকী কীৰ্তি শিক্ষকে বিভিন্ন পেলনীয়া সামগ্ৰী ব্যৱহাৰ কৰি তেওঁ বিভিন্ন শৈক্ষিক আৰু শিক্ষণ সামগ্ৰী উদ্ভাৱন কৰি বৰ্তমান বিদ্যালয় বিদ্যালয় ব্যাপক সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে বিভিন্ন গাণিতিক হওক বা সামাজিক হওক বি বিজ্ঞানভিত্তিক হওক বিভিন্ন বিষয়ৰ জ্ঞান তেওঁ এই সামগ্ৰীসমূহৰ দ্বাৰা তেওঁ দিবলৈ সক্ষম হৈছে আৰু সেইগৰাকী কীৰ্তি শিক্ষক হ'ল তেওঁৰ নাম হ'ল শিৱসাগৰৰ ৱাহিদুৰ ৰহমান তেওঁৰ পৰা পোনে পোনে জানিবলৈ চেষ্টা কৰিম তেওঁ কি ধৰণে এই ধাৰণা মনলৈ আহিলে আৰু বৰ্তমান কিমানবিধ শিক্ষণ সামগ্ৰী আপুনি উদ্ভাৱন কৰিছে ধন্যবাদ মোৰ নাম ৱাহিদুৰ ৰহমান এই ধাৰণাটো মই প্ৰায় আজি ছবছৰমানৰ পৰাই এই কামখিনি কৰি আছোঁ ধাৰণাটো আহিল যে পেলনীয়া যিবোৰ সামগ্ৰী আছে বিশেষকৈ প্লাষ্টিকজাতীয় সামগ্ৰী এই সামগ্ৰীবিলাক আমি য'তে ত'তে পৰি থকা দেখোঁ আৰু ই আমাক খুব সমস্যাৰ সৃষ্টি কৰিছে মই চিন্তা কৰিলোঁ এইবিলাকক যদি আমি নিজৰ বিভিন্ন ধৰণৰ কামত ব্যৱহাৰ কৰিব পাৰোঁ তেনেহ'লে আমি নিশ্চয় আমাৰ পৰিৱেশখন আমাৰ পৰিৱেশটো মানে এটা সুন্দৰ নিকা পৰিৱেশ আমি মানে গঢ়ি তুলিব পাৰিম সেইবাবে মই ইয়াক ব্যৱহাৰ কৰিলোঁ বিভিন্ন ধৰণৰ মানে পেলনীয়া ফুল বা বিভিন্ন ধৰণৰ আপোনালোকে দেখিছেই আৰু ইয়াৰ উপৰিও মই শিক্ষাৰ ক্ষেত্ৰত যিহেতু মই এজন শিক্ষক হয় মই শিক্ষাৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ শিকন সামগ্ৰী ছাত্ৰ ছাত্ৰীসকলক যাতে সহজে বিষয়বস্তুৰ উপস্থাপন কৰিব পাৰোঁ বা মই দুই তিনিশ মান এতিয়ালৈকে উদ্ভাৱন কৰিছো এনেকুৱা ধৰণৰ সামগ্ৰী কিছুমান বিদ্যালয় বিলাকতো আছে বা কিছুমান মোৰ লগতো আছে এনেকুৱা ধৰণৰ এতিয়া দুই চাৰিটা মই আপোনালোকক দেখাইছো এই এইটো এটা ধৰক তেলৰ টেমাত মই ছাত্ৰ ছাত্ৰীসকলক যোগ বিয়োগ পূৰণ হৰণ দেখাবৰ কাৰণে বোলে তেওঁলোকক হাতত দি দিব পৰা যায় বোলে পাঁচৰ লগত কি যোগ কৰিলে চাৰি হয় ছাত্ৰ ছাত্ৰীয়ে ছাত্ৰজনে ইয়াৰ মানে ধেমালিৰ চলে তেওঁলোকক বিষয়বস্তুৰ এটা বাস্তৱ ধাৰণা দিব পৰা যায় এনেকুৱা ধৰণৰ টি এল এম বা এনেকুৱা ধৰণৰ টি এল এম যিবোৰ আছে গ্ৰেটাৰনেণ্ড লেজডেণ্ট সৰ্বসাধাৰণতে ঋণাত্মকৰ ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীসকলে অকণমান খেলিমেলি কৰে এইবিলাকক এই খেলিমেলিবোৰ দূৰ কৰিবৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলক এনেকুৱা ধৰণৰ টি এল এমবোৰ হাতত দি পেলাই তেওঁলোকক বিষয়বস্তুৰ ধাৰণা দিব পৰা যায় ঠিক একেধৰণে যে বিত্তৰ ক্ষেত্ৰত বোলে বিত্তৰ ব্যাস বিত্তৰ ব্যাসাৰ্ধ একে বিত্তৰ ব্যাসাৰ্ধবিলাক যে সমান বা জীয়াবিলাক দূৰ কেন্দ্ৰৰ পৰা সমদূৰৱৰ্তী জীয়াবিলাক সমান বা বিত্তৰ ধৰ বিত্তৰ আন আন কিছুমান উপপাদ্য বোলে বিত্তস্থ সোণ কেন্দ্ৰস্থ সোণ স্বকীয় চতুৰ্ভোজ বা পৃথিৱীৰ বিভিন্ন অঞ্চলৰ মানে মানে অভ্যন্তৰীণৰ মানে ছাত্ৰ ছাত্ৰীসকলক এটা বাস্তৱ ধাৰণা দিব পাৰোঁ ঠিক একেদৰে গসাগুৰ ধাৰণা দিবৰ কাৰণে এনেকুৱা ধৰণৰ থিয়েম বা আজিয়াখনৰ প্ৰাথমিক পৰ্যায়ত কিলো হেক্টৰ দেশীৰ মাজৰ সম্বন্ধ দেখাবলৈ আমি দেখাব পাৰোঁ যে এক গ্ৰাম সমান কিমান মিলিগ্ৰাম এতিয়া গ্ৰামৰ পৰা ডেছি লেগ'ল এনেকুৱা ধৰণৰ এনেকুৱা ধৰণে বনোৱা ছাত্ৰ ছাত্ৰসমূহ হয় হয় বিদ্যালয়সমূহত প্ৰয়োগ কৰা হৈছে আৰু মোৰ নেক্সট মানে প্লেন আছে মই ডিমৌ ব্লকৰ আণ্ডাৰত মানে আমাৰ যিবোৰ ক্লাষ্টাৰ আছে ক্লাষ্টাৰত মই বনোৱা টি এল এমবিলাক প্ৰদৰ্শনী কৰিব বিচাৰিম আৰু প্ৰায় মই এইবিলাক মোৰ পেজতো মই শ্বেয়াৰ কৰোঁ ইয়াৰ বিভিন্ন বিদ্যালয়ত হয় মই বিদ্যালয়ত প্ৰদৰ্শন খুব ভাল সহায় পাইছো খুব ভাল ৰেচপন্স পাইছো আৰু মোৰ পেজতো মই শ্বেয়াৰ কৰোঁ ত' তাতো মানে ভাল মানে লাইক পাইছো হয় ভাল সহায় পাইছো বিশেষকৈ মই গ্ৰন্থসভাসতো গ্ৰন্থসভাস নামৰ আমাৰ হয় হয় আৰু আমাৰ যিটো আপোনাৰ শিক্ষক এছিয়েচন আছে ৰাজ্যিক শিক্ষা সন্মিলনী তাতো মোৰ পোষ্ট বা মোৰ টি এল এম বহুত শ্বেয়াৰ হৈছে আৰু বহুতখিনি ভাইৰেলো হৈছে